হাই এভৰিওৱান, আজি এটা বাৰ্থডে পাৰ্টি আছে, তাতে তালৈ গৈ আছোঁ আৰু। মানে ওলোৱাই নাই এতিয়ালৈকে, বাৰু যামহে, মানে কৈ দিছোঁ কথাটো। আৰু এতিয়া বাজিছে 12:10, ৰাতিপুৱা উঠিলোঁ, চাহ তাহ খালোঁ, ঘৰৰ কাম বনো কৰা হৈ গ'ল, এতিয়া গা ধুম, গা ধুই পেলাই ৰেডি হ'ম। আজি মোৰ ভিডিঅ'টো মই এইখিনি পাই ষ্টাৰ্ট কৰিছোঁ। আছালামু আলাইকুম, নমস্কাৰ, মই মাছুমা, আপোনালোক সকলোকে মোৰ অন্য এটা ব্লগলৈ ৱেলকাম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে। তো চাই থাককচোন আজি ভিডিঅ'টোত আপোনালোকে কি কি দেখা পায়। ইয়াতে মই কাপোৰ ৰেডি কৰি থৈছোঁ, ইয়াত পিন্ধি যাম মানে। আৰু এযোৰ চুইজাৰ মই আপোনালোকক ৰিভিউ দিব আছে, আহি আছে মোৰ ভিডিঅ', দেখা পাব আপোনালোকে তাতে। আৰু এইটো ঘড়ী, এইটো ৰিং, আৰু এযোৰ হৈছে ইয়াৰিংছ, উলিয়াই ৰেডি কৰি থৈছোঁ। একেবাৰে পিন্ধি পেলাই মই য'ত গৈ আছোঁ তাতে লগ পাই আছোঁ। হয়, মই আহিছোঁ KFCলৈ, নগাঁৱত প্ৰথম খুলিছে, অহা নাছিলোঁ। আজি ভাবিলোঁ যাওঁ, ফ্ৰণ্ট ছাইডটোতো দেখুৱাই দিছোঁ, ব'লক ভিতৰখনো দেখুৱাই দিওঁ। দৰজাখন খুলি পেলাই এইটো ভিতৰত সোমাব পাৰি। এইটো হৈছে গ্ৰাউণ্ড ফ্ল'ৰ, ইয়াতে অৰ্ডাৰ কৰিব লাগে মানে। ইয়াত অৰ্ডাৰ এনেই আপোনালোকে অনলাইন অৰ্ডাৰো কৰিব পাৰে, ইয়াত বহিও খাব পাৰে। এইটো আছে চিৰি, চিৰি দি উঠি ওপৰলৈ যায়, সেইখিনি দেখুৱাম বাৰু, চাই থাকিব। ইয়াতে ল'ৰাজনে কৈ আছিলে যে যিকেইখন মানে আপোনালোকে এইমাত্ৰ দেখিলে ডিজিটেল ডিছপ্লে য'ত মেনু চাৰ্টখন ওলাই থাকে আৰু ইয়াতে কি কি পোৱা যায় সেইটো ভিডিঅ' কৰিব বুলি নোৱাৰি। বাকী আপুনি গোটেই KFCখন ফটো তোলে, ভিডিঅ' কৰে, কোনো প্ৰব্লেম নাই। আৰু চিৰি দি উঠি আহি সেইটো মই ৱাশ্বৰুম দেখুৱালোঁ, আৰু এইটো দৰ্জা আছে, যাব পাৰি চাগে, কিহৰ ৰুম মই গম নাপাওঁ। তাৰ পাছতে হৈছে এইখন, য'ত ইয়াতে বহি আপোনালোকে ফটো তোলে, খাই, মানে কিমান ধুনীয়া, চাওকচোন, পুৰা লাইট দি ডেকৰেট কৰিছে, বৰ ধুনীয়া। এই চিৰিটো দিয়ে আমি ওপৰলৈ উঠি আহিছোঁ, আৰু ইয়াতে যি অৰ্ডাৰ কৰিব তলৰ পৰা নিজে হাতত কৰি ওপৰলৈ লৈ আহিব লাগে। ইয়াতে আমি এইবোৰে অৰ্ডাৰ কৰিছোঁ, বাৰ্গাৰ আছিলে আৰু ইয়াত চিকেন, তাৰপাছতে সেইবোৰ মিয়নিজ হয়, আৰু এইবোৰ কোকাকোলা, আৰু ইয়াতে দিছে ফ্ৰেঞ্চ ফ্ৰাইজ হোৱাইট কালাৰ পেকেটটোতে দিছে। পুৰা খাইছোঁ আৰু, আৰু বহুত টেষ্টিও বনাইছিলে, সঁচাকৈ বহুত ভাল লাগিল খাই। ফাৰ্ষ্ট টাইম আহিছোঁ ন, খাইতো ভাল লাগিবই, আৰু বহুত মজা মজা বনাইছে, তো ডেফিনেটলি খাই ভাল লাগিব। অলপ চলপ দেখুৱাই দিলোঁ কি কি অৰ্ডাৰ কৰিলোঁ, কি কি খালোঁ। এতিয়া যাবৰ সময় হ'ল, যামগৈ আৰু। তাৰ আগতে ভাবিলোঁ আহিছোঁ যেতিয়া ফটো কেইখনমান তুলিয়েই লওঁ, যিকেইখন ফটো তুলিলোঁ আপোনালোককো ভিডিঅ'টোতে শ্বেয়াৰ কৰি দিলোঁ, চাই পেলাই ক'ব ফটোকেইখন কেনেকুৱা হৈছে। এতিয়া যাওঁ। ঘৰলৈ যাই থাকোঁতে ৰাস্তাৰ কাষতে এখন বেকাৰী দেখা পালোঁ, গোস্বামী বেকাৰী বক্স বুলি নামৰ বেকাৰী এখন নতুনকৈ খুলিছে, আৰু তাতে সোমালোঁ। পেষ্ট্ৰি কেক ল'বৰ কাৰণে সোমাইছিলোঁ আৰু আমি আহোঁতে, মানে ঘৰলৈ যাই থাকোঁতে। বেকাৰীখন দেখি বৰ ভাল লাগিল, আৰু নতুনকৈ খুলিছে যিহেতু, মানে একদম চকুত লাগি গৈছে, চব নতুন আছিলে, সেইকাৰণে ভিতৰত সোমাই পেলাই এটা ভিডিঅ' কৰিলোঁ। ইয়াতে আপোনালোকে চাবোন, ক্ৰীম, বিস্কুট, জেম, ঠাণ্ডা, আইচক্ৰীম চব পাব, মিঠাইও পাব, মিঠাইৰে দোকান হয় বাৰু। আৰু ভেৰাইটিজ ৰকমৰো ইয়াত বিস্কুট আছে, পেটিছ আছে, কেক আছে, তাৰ উপৰি বাৰ্থডে কেক অৰ্ডাৰ দিব পাৰে। ইয়াতে ধুনীয়া ধুনীয়া কেক বনায়ো তেওঁলোকে বিক্ৰী কৰে, পেষ্ট্ৰি আছে,
ভাল লাগিল দেখি পেলাই, সেইকাৰণে মই এটা ভিডিঅ' কৰি ৰাখিলোঁ। আৰু এইকেইটা আছে চকলেটৰ বৰ্ফি, দেখি অলপ আনকমন যেন লাগিল সেইকাৰণে ল'লোঁ আৰু খাবৰ কাৰণে। আৰু ঠিক আছে, মই এতিয়া ঘৰলৈ যামগৈ, লগতে ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ। যদি ভ্লগটো চাই আপোনালোকৰ ভাল লাগিছে দেন লাইক এটা কৰি দিব, আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।